লেয়াৰটো দিবৰ কাৰণে ভাজি লৈ তাৰপিছত দেখিছোঁ তেলত দিবৰ কাৰণে এইখিনি এয়া পিঁয়াজ বেলেগকৈ কাটি লৈছোঁ আৰু এয়া লৈছোঁ তিনিটা বিলাহী আৰু তিনিটা এয়া কেঁচা জলকীয়া লেয়াৰত দিবৰ কাৰণে লৈছোঁ অকণমান ধনিয়া আৰু পদিনা এয়া দৈ লৈছোঁ আৰু অকণমান নেমু এয়া জুলীয় মছলাটো এয়া জিঞ্জাৰ গাৰমিফ পেষ্ট নিমখ আৰু লৈছোঁ মছলা লৈছোঁ এয়া ৰেড চিলি পাউদাৰ এয়া জিৰা এয়া ধনিয়া পাউদাৰ এয়া হালধি পাউদাৰ আৰু এয়া লৈছোঁ গৰম মছলা এতিয়া মই কেনেকৈ মেৰিনেট কৰে আপোনালোকক দেখুৱাই দিছোঁ ডাঙৰ চামুচ এখনে দুচামুচৰ পৰা আঢ়ৈ চামুচৰ ভিতৰত মই অকণমান দৈ লৈছোঁ দৈটো অকণমান টেঙা আছে দেই তাৰপিছতে মই ইয়াত বাতি থোৱা জিঞ্জাৰ গাড়ীৰ পেষ্টখন দিছোঁ এতিয়া মই আধা চামুচ ৰঙৰ কাৰণে ৰেড চিলি দিছোঁ তাৰপিছতে এয়া জিৰা এক চামুচ অকণমান দি দিছোঁ বেছিকৈ তাৰপিছত দিছোঁ আৰু ধনিয়া পাউদাৰ ধনিয়া পাউদাৰো এক চামুচেই দিছোঁ তাৰপিছত দিছোঁ হালধি অকণমান আৰু মই লগতে এচামুচ গৰম মছলা দিছোঁ এতিয়া অকণমান নিলাখ দিম নিশ দি অকণমান মিঠাতেল দি দিছোঁ লগতে মই অকণমান নেমু চেপি দিছোঁ এতিয়া মই এখন হেতাৰে গোটেই উপকৰণখিনি একেলগে মিশ্ৰণটো মই এনেধৰণে মিক্স মানে সব ধুনীয়াকৈ মিক্স কৰি ল'লোঁ লোৱাৰ পিছত চাওক ৰংটো এনেকুৱা ধৰণে হৈছে এতিয়া মই দুঘণ্টা সময়ত ফ্ৰিজত ৰাখি দিম আৰু এই যে চাউলখিনি আধা কেজি চাউল মই অকণমান দহ মিনিটমান তিয়াই থওঁ পুনৰ আপোনালোকৰ মাজতে এতিয়া মই মেৰিনেট কৰি থোৱা চিকেনখিনি দুঘণ্টাৰ পিছত উলিয়াই আনিলোঁ আৰু গেছটো জ্বলাই কেৰাহীখন পাতি লৈছোঁ কেৰাহীখন গৰম ইতিমধ্যে কেৰাহীখন গৰমেই হৈছে আৰু মই তাত অলপ মিঠাতেল দি লৈছোঁ এয়া তেলখিনি গৰম হোৱাত মই অলপমান জিৰা দি পেলাই পিঁয়াজখিনি তেলত দি অলপমান সময় ভাজিলোঁ এনেদৰে পিঁয়াজখিনি দুই তিনি মিনিটমান ভজাৰ পাছত দেখিলোঁ পিঁয়াজখিনি খুব ধুনীয়া কালাৰ এটা হৈছে গ'ল্ডেন কালাৰটো হোৱাৰ লগে লগে মই এতিয়া তাত বিলাহীকণ দি পেলাই আকৌ দুই তিনি মিনিটমান বিলাহীখন ভাজি ল'ম বিলাহী ভজা প্ৰায় হৈ গৈছে এতিয়া মই ইয়াত অকণমান মছলা দি যাম ধনিয়া পাউদাৰ জিৰা পাউদাৰ গৰম মছলা ৰেড চিলি আৰু হালধি পাউদাৰ এয়া দি দিছোঁ দি পুনৰ মই অকণমান হাতাখোনে লৰাই দিম শেষত মই বিৰিয়ানী মছলা দুচামুচমান দি মছলাখিনি তেলত আকৌ ভালদৰে ভাজি লৈছোঁ অকণমান চেনি মিক্স কৰি দিছোঁ মছলাখিনিত যাতে সোৱাদটোও আহে আৰু ৰংটোও ধুনীয়া হয় জুতি লগা হয় এতিয়া মোৰ মছলাখিনি প্ৰায় ভজা হৈ গৈছে আৰু মই মেৰিনেট কৰি থোৱা চিকেনখিনি ঢালি দিছোঁ কেৰাহীত এনেদৰে মই অলপমান সময় চিকেনখিনি ভাজি লৈছোঁ অকণমান দেৰি মই এনেদৰে ভজাৰ পিছত এয়া নিমখ দি দিছোঁ নিমখখিনি আপোনালোকে নিজৰ সোৱাদ অনুসৰি দি ল'ব এনেদৰে দহ পোন্ধৰ মিনিট সময় চিকেনখিনি ভাজিব লাগিব কাৰণ সিজিব লাগিবতো সেইকাৰণে মই ঢাকোনখন লগাই অকণমান গেছৰ ওপৰত ৰাখি দিছোঁ এয়া দহ পোন্ধৰ মিনিটমান ভজাৰ পিছত চিকেনখিনি প্ৰায় হৈছে চাওকচোন ৰংটোও বৰ ধুনীয়া হৈছে এতিয়া মই মেৰিনেট কৰা বাতিটোতে অকণমান পানী দি পেলাই গৰম পানী দি পেলাই মই কেৰাহীখনত দি পাঁচ মিনিটৰ পিছত ঢাকোনখন দাঙি চাইছোঁ মোৰ চিকেনখিনি প্ৰায় সম্পূৰ্ণ হৈয়ে গৈছে এয়া মই গেছটো অফ কৰি ছাইডলৈ ৰাখি দিছোঁ এতিয়া মই গেছটো জ্বলাই কেৰাহীখন পাতি তাত পানী অলপ দি দিছোঁ বিৰিয়ানী ৰাইচটো বনাই ল'বৰ বাবে এতিয়া মই বাচমতী ৰাইচখিনি দিয়াৰ আগত পানীখিনিত কি কি বস্তু দি ল'ম তাক অকণমান আপোনালোকক দেখুৱাই লৈছোঁ এতিয়া মই ডাঙৰ এলাইচি এটা আৰু কেইটামান সৰু এলাইচি কেইডোখৰমান ডালচেনি আৰু কেইটামান লং আৰু অকণমান ষ্টাৰ্চ তাৰপিছতে লৈছোঁ আপোনাৰ তেজপাত অকণমান আৰু কাট ফালি লোৱা কেঁচা জলকীয়া দুই তিনিটামান আৰু এটুকুৰা নেমু আৰু অকণ কেৰাহীৰ পানীৰ এয়া উতল আহিছে আৰু মই ইয়াত অলপমান নিমখ দি লৈছোঁ কেৰাহীৰ পানী নিমখ দিয়াৰ পাছত মই এতিয়া আৰু অকণমান পানীত ৰিফাইন তেল দি লৈছোঁ এতিয়া কেৰাহী পানীকণ অকণমান লৰাই দিছোঁ দেই লৰাই পেলাই মই অকণমান নেমু চেপি দিছোঁ নেমু চেপি কেঁচা জলকীয়াকেইটা কাটি থোৱা আছিল যে সেয়া কেঁচা জলকীয়া দি দিছোঁ আৰু লগতে তেজপাতকেইখনো দি দিছোঁ পানীখিনি লৰাই লৈ তাৰপাছত মই এতিয়া জিৰাখিনি আৰু যিখিনি মই গোটাই লৈছোঁ প্লেটখনত লং এলাচি ডালচেনি ষ্টাৰেঞ্চ আৰু আপোনাৰ হেৰি গোটেই সামগ্ৰীখিনি পানীত দি পেলাই পুনৰ আকৌ পানীখিনি লৰাই দিছোঁ এতিয়া গোন্ধটোৰ কাৰণে অকণমান মই পদিনা পাত দি দিছোঁ বাৰীতে আছিলে পদিনা অলপ বেছি নাই অকণমান হৈছে তাৰে পাত দুটামান আনি পেলাই মই গোন্ধটো ভাল লাগিবগৈ এয়া চাওক পানীৰো উতল ধুনীয়াকৈ আহিলে এতিয়া মই ইয়াত বাচমতী ৰাইচখিনি দি দিছোঁ এয়া মই এতিয়া দহ পোন্ধৰ মিনিটৰ কাৰণে গেছটো চিমত ৰাখি চাউলখিনি অকণমান ঢাকি দিছোঁ সিজিবৰ বাবে প্ৰায় পোন্ধৰ মিনিট এয়া হৈ গৈছে আৰু মই ঢাকোনখন দাঙি চাইছোঁ মোৰ নাইণ্টি পাৰ্চেণ্ট চাউল বইল হৈ গৈছে এতিয়া মই বেলেগ এটা পাত্ৰত হৈ যোৱা চাউলখিনি কাঢ়ি লৈছোঁ এতিয়া ফাইনেলি বিৰিয়ানীৰ লেয়াৰটো দিবৰ কাৰণে মই কেইটামান বস্তু যুগুতাই লৈছোঁ এয়া বইল কৰি লোৱা তিনিটা ডিম ফালি লৈছোঁ তাৰপিছত ৰঙাকৈ ভাজি থোৱা এয়া পিঁয়াজ তাৰপিছত লেয়াৰত অকণমান পদিনা আৰু ধনিয়া পাত দিবৰ কাৰণে ৰেডি কৰি লৈছোঁ এতিয়া ফাইনেল বিৰিয়ানীৰ লেয়াৰটো দিবৰ কাৰণে মই এতিয়া এটা পাত্ৰত দুচামুচমান ঘিউ দি পেলাই পাত্ৰটো তৈয়াৰ কৰি লৈছোঁ প্ৰথমে মই এয়া চিকেনখিনি পাত্ৰটোত দি লৈছোঁ তাৰপাছত মই অলপমান বাচমতী ৰাইচ ওপৰত দি দিছোঁ দি পেলাই সুন্দৰকৈ মিলাই লৈছোঁ এতিয়া মই ওপৰত আগতে ভাজি থোৱা ৰঙচুৱা পিঁয়াজখিনি অকণমান ধুনীয়াকৈ দি দিছোঁ তাৰপাছত মই এয়া পদিনাৰ পাত অকণমান দিছোঁ আৰু ধনিয়াৰ পাত অকণমানো দি দিছোঁ দি পেলাই এতিয়া তিনিফাল বইল দিম ধুনীয়াকৈ তাত দি দিছোঁ তাৰপাছত মই অকণমান বিৰিয়ানীৰ মছলা ধুনীয়াকৈ ছটিয়াই দিছোঁ দি পেলাই এয়া মোৰ প্ৰথম দিয়াৰটো সম্পূৰ্ণ হ'ব আগত দেখুৱাৰ দৰে মই ছেকেণ্ড লেয়াৰটো সম্পূৰ্ণ কৰিলোঁ আৰু এতিয়া মই শেষত অকণমান ঘিউ মানে চামুচেৰে দি দিছোঁ গেছত উঠোৱাৰ আগত আপোনালোকক অকণমান দেখুৱাই লৈছোঁ এয়া এনেধৰণে মই তৈয়াৰ কৰি লৈছোঁ পাঁচ মিনিট সময় গেছত ৰখাৰ পাছত আমাৰ বিৰিয়ানী এয়া সম্পূৰ্ণ হ'ল আৰু আপোনালোকক অকণমান দেখুৱাই দিছোঁ পাঁচ মিনিট সময় গেছত এয়া ফাইনেলি মোৰ চিকেন বিৰিয়ানী খাবর কারণে